2024 চনৰ লোকসভা নিৰ্বাচনলৈ মাজত মাথো কেইটামান মাহ বাকী ইতিমধ্যে অসমৰ 14টা লোকসভা সমষ্টিক লৈ শাসকীয় দল হওক বিৰোধী দল হওক সকলোৱে ব্যাপক প্ৰস্তুতি চলাইছে কোন আসনত কোনে প্ৰতিদ্বন্দ্বিতা কৰিব মিত্ৰ দলসমূহক কোনে কেখন আসন দিব এই ধৰণৰ সকলো ধৰণৰ চৰ্চা চলিছে বিশেষকৈ আগন্তুক লোকসভা নিৰ্বাচনত বিৰোধী যিটো মিত্ৰজোট গঠন হৈছে 13টা ৰাজনৈতিক দলক লৈ কংগ্ৰেছৰ নেতৃত্বত সেই দলসমূহৰ মাজত আচলতে ব্যাপক চৰ্চা চলিছে কেইটা সমষ্টিত কোনে প্ৰতিদ্বন্দ্বিতা কৰিব বিগ ব্ৰাদাৰ কংগ্ৰেছে অধিকাংশ ছিটত প্ৰতিদ্বন্দ্বিতা কৰিব তাৰ লগতে কিন্তু ৰাইজৰ দল এ জে পি বা আন যিকেইটা দল আছে চি পি আই চি পি এম তেওঁলোকেও বিভিন্ন আসন বিচাৰিছে ইতিমধ্যে আলোচনা চলিছে কিছুদিনৰ পূৰ্বে হোটেল লিলিত এই বৈঠক অনুষ্ঠিত কৰি কোনে কিমান আসনত প্ৰতিদ্বন্দ্বিতা কৰিব বা কোনে কাক আসন এৰি দিব কোনে প্ৰতিদ্বন্দ্বিতা নকৰে এই ধৰণৰ তথ্যও পোহৰলৈ আহিছে বা সেই ধৰণৰ আলোচনাও তেওঁলোকে ৰাজহুৱাকৈ প্ৰকাশ কৰিছে কিন্তু শেহতীয়াকৈ মূল বিষয়টো হৈছে যে তিনিটা গুৰুত্বপূৰ্ণ লোকসভা সমষ্টিত কংগ্ৰেছে কোনে প্ৰাৰ্থিত্ব প্ৰদান কৰিব কংগ্ৰেছে কোনে প্ৰাৰ্থিত্ব লাভ কৰিব বিশেষকৈ নগাঁও কাজিৰঙা আৰু যোৰহাট সমষ্টি এই তিনিটা অতি গুৰুত্বপূৰ্ণ সমষ্টি কংগ্ৰেছৰ বাবে আৰু এই তিনিটা সমষ্টিয়ে আচলতে কংগ্ৰেছৰ দখলত আছে যদিও কাজিৰঙা সমষ্টিত নতুনকৈ আহিছে বা যোৰহাট সমষ্টিটো এসময়ত কংগ্ৰেছৰ ষ্ট্ৰংহোল্ড আছিল যদিও বিজেপিৰ হাতলৈ গ'ল তথাপি কিন্তু এই তিনিটা সমষ্টিটোত লৈ কংগ্ৰেছ বহুত আশাবাদী এটা স্বাভাৱিকতেই প্ৰশ্ন উঠিছে যে এই তিনিটা সমষ্টিত কোনে প্ৰাৰ্থিত্ব লাভ কৰিব যদিও নগাঁও লোকসভা সমষ্টিটোত বৈদ্যুৎ বৰদলৈ বৰ্তমান কংগ্ৰেছৰ সাংসদ হৈ আছে আগৰ কলিয়াবৰ লোকসভা সমষ্টিত গৌৰৱ গগৈ সাংসদ হৈ আছিল যদিও কলিয়াবৰ লোকসভা সমষ্টিটো বিলুপ্তি ঘটাই সেই এলেকাটোক জড়িত কৰাই নতুনকৈ এটা সমষ্টি নিৰ্ধাৰণ কৰা হ'ল কাজিৰঙা আৰু তাৰ উপৰিও আছে যোৰহাট লোকসভা সমষ্টি এই তিনিটা সমষ্টিত কংগ্ৰেছে প্ৰাৰ্থিত্ব কাক দিব গৌৰৱ গগৈয়ে প্ৰথম অৱস্থাত ওলাইছিল যে কাজিৰঙা সমষ্টিত গৌৰৱ গগৈয়ে প্ৰতিদ্বন্দ্বিতা আগবঢ়াব যিহেতু কলিয়াবৰ সমষ্টিটো বিলুপ্তি ঘটোৱা হ'ল আৰু কলিয়াবৰ বৃহত্তৰ অঞ্চল যি অঞ্চলত যিবিলাক এলেকাত গৌৰৱ গগৈ প্ৰভাৱ আছে বা গৌৰৱ গগৈ সাংগঠনিক ভেটি আছে সেই অঞ্চলসমূহ এতিয়া কাজিৰঙা সমষ্টিত অন্তৰ্ভুক্ত হৈছে গতিকে সেইকাৰণে কাজিৰঙা সমষ্টিৰ পৰা গৌৰৱ গগৈ প্ৰতিদ্বন্দ্বিতা কৰিব বুলি চৰ্চা হৈছিল বাট শেহতীয়াকৈ কংগ্ৰেছে যিখন প্ৰাৰ্থী পেনেল প্ৰস্তুত কৰিছে 14টা লোকসভা সমষ্টিত তাত কাজিৰঙা সমষ্টিত গৌৰৱ গগৈৰ নামটো প্ৰেৰণ কৰা হৈছে একমাত্ৰ গৌৰৱ গগৈৰ নামটোৱে কাজিৰঙা সমষ্টিৰ পৰা প্ৰেৰণ কৰা হৈছে কিন্তু দেখা গৈছে যে শেহতীয়াকৈ যিটো ৰাজনৈতিক অংক চলিছে বা কংগ্ৰেছৰ ভিতৰচাত যিটো অংক চলিছে যে কাজিৰঙাৰ পৰিৱৰ্তে যোৰহাট লোকসভা সমষ্টিত গৌৰৱ গগৈ প্ৰাৰ্থিত্ব দিয়াৰ জল্পনা কল্পনা চলিছে বা গৌৰৱ গগৈয়ে যোৰহাটৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰাৰ কথা চিন্তা কৰিছে ইফালে নগাঁও লোকসভা সমষ্টিত যদিও বৈদ্যুৎ বদলে যোৱাবাৰ বিধান লোকসভা নিৰ্বাচনত নিৰ্বাচিত হৈছিল আৰু এটা ডাঙৰ অঘটনেই হৈছিল কাৰণ বৈদ্যুৎ বৰ্ডলৈ বিধায়ক আছিল মন্ত্ৰী আছিল আৰু মাৰ্ঘেৰীৰ পৰা আহি তেওঁ নগাঁও লোকসভা সমষ্টিত প্ৰতিদ্বন্দ্বিতা কৰি নগাঁৱত বিশাল ভোটত তেওঁ জয়ী হৈছিল আৰু সেইটো বৈদ্যুৎ বৰ্ডলৈ কাৰণে এটা ডাঙৰ জয় আছিল আৰু নগাঁও সমষ্টিটোৰ বাবে এজন নতুন প্ৰাৰ্থী নগাঁওবাসীয়ে পাইছিল বা নগাঁও সদৰ নগাঁও লোকসভা সমষ্টিৰ লোকসকলে পাইছিল কিন্তু এইবাৰ দেখা গৈছে যে নগাঁও লোকসভা সমষ্টিটোৰ বাবে দুজন প্ৰাৰ্থী পেনেল প্ৰস্তুত কৰা হৈছে কংগ্ৰেছৰ পৰা এজন হ'ল চামগুৰি সমষ্টিৰ বিধায়ক ৰকিবুল হুছেইন আৰু বৰ্তমানৰ সাংসদ বৈদ্যুৎ বৰদলৈ কিন্তু এই মুহূৰ্তত যিটো তথ্য আহিছে এই মুহূৰ্তত যিখিনি খবৰ আহিছে যে নগাঁও লোকসভা সমষ্টিটোত বৈদ্যুৎ বৰদলৈ পৰিৱৰ্তে এইবাৰ ৰকিবুল হুছেইনে প্ৰতিদ্বন্দ্বিতা কৰাৰ সম্ভাৱনা আছে বা ৰকিবুল হুছেইনে আগ্ৰহ প্ৰকাশ কৰিছে বা প্ৰাৰ্থীসকলৰ মাজতো বা দলৰ সাংগঠনিক যিসকল নেতা আছে গ্ৰাছৰুট পৰ্যায়ত যিসকল নেতা আছে বা কংগ্ৰেছৰ এ পি চি চি যিসকল নেতা আছে তেওঁলোকেও চিন্তা চৰ্চা কৰিছে যে নগাঁও লোকসভা সমষ্টিত এইবাৰ ৰকিবুল হুছেইনক প্ৰাৰ্থিত্ব প্ৰদানৰ বিষয়ে একেদৰে ৰকিবুল হুছেইনৰ আগ্ৰহ প্ৰকাশ কৰাৰ কাৰণেই এইবাৰ প্ৰাৰ্থী প্ৰদানত ৰকিবুল হুছেইনৰ নাম অন্তৰ্ভুক্ত কৰিছে নগাঁও সমষ্টিৰ বাবে যদি সেইটোৱে হয় তেনেহ'লে কাজিৰঙা যিটো নতুনকৈ লোকসভা সমষ্টি এইবাৰ ঘোষণা কৰা হৈছে সেই কাজিৰঙা সমষ্টিৰ পৰা হয়তো বৈদ্যুৎ বৰদলৈ বৰ্তমান নগাঁও সাংসদ বৈদ্যুৎ বৰদলৈ কাজিৰঙা লোকসভা সমষ্টিৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰাৰ সম্ভাৱনা আছে গতিকে দেখা গৈছে যে এই তিনিটা গুৰুত্বপূৰ্ণ লোকসভা সমষ্টিত যিকেইটাত কংগ্ৰেছে জয়ী হ'ব বুলি আশা কৰিছে বা কংগ্ৰেছৰ ভেটি শক্তিশালী বুলি তেওঁলোকে অনুভৱ কৰিছে গতিকে এই তিনিটা যোৰহাট কাজিৰঙা আৰু নগাঁও এই লোকসভা তিনিটাত আচলতে এইবাৰ তিনিজন শক্তিশালী প্ৰাৰ্থীয়ে প্ৰতিদ্বন্দ্বিতা কৰিব যদিও তিনিওজনৰে এটা নতুন সমষ্টি হ'ব কাৰণ ৰকিবুল হুছেইন যদি নগাঁও সদৰ সমষ্টিৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰে যদিও তেওঁ গৃহজিলা নগাঁও বা চামগুৰি তেওঁ প্ৰতিদ্বন্দ্বিতা কৰি আহিছে বিধানসভা সমষ্টিৰ পৰা যদিও নগাঁৱৰ তেওঁ হয় তথাপিও কিন্তু নগাঁও সদৰ সমষ্টি হিচাপে নগাঁও লোকসভা সমষ্টি হিচাপে প্ৰতিদ্বন্দ্বিতা কৰিলে সেই সমষ্টিটো তেওঁৰ বাবে নতুন হ'ব কাৰণ আজিলৈকে ৰকিবুল হুছেইনে সদৰ নগাঁও লোকসভা সমষ্টিৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰা নাই বা কোনো এম পি হৈ তেওঁ আজিলৈকে লোকসভালৈ যোৱা নাই ঠিক একেদৰে গৌৰৱ গগৈ যোৰহাট সমষ্টিটোত
নতুনকৈ তেওঁ প্ৰতিদ্বন্দ্বিতা কৰিবলৈ আগবাঢ়িছে যদিও যোৰহাট সমষ্টিটোত তেওঁ পূৰ্বে প্ৰতিদ্বন্দ্বিতা কৰা নাই বা যোৰহাট কোনো বিধানসভা সমষ্টিত তেওঁ প্ৰতিদ্বন্দ্বিতা কৰা নাই গতিকে যোৰহাটটো তেওঁৰ বাবে এটা নতুন সমষ্টি হ'ব যদি তেওঁ অংক কৰা মতেই বা কংগ্ৰেছে অংক কৰা মতেই যোৰহাট সমষ্টিত গৌৰৱ গগৈ প্ৰাৰ্থিত্ব প্ৰদান কৰে তেনেহ'লে সেইটো তেওঁৰ বাবে এটা নতুন সমষ্টি হ'ব আৰু সেই যোৰহাটৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰিলে তেওঁ কেনেকুৱা প্ৰত্যাহ্বানৰ সন্মুখীন তেওঁ জিকাৰ সম্ভাৱনা কিমান সেই সকলো অংক কৰিয়েই আচলতে যোৰহাট লোকসভা সমষ্টিৰ পৰা এইবাৰ গৌৰৱ গগৈ প্ৰাৰ্থিত্ব আগবঢ়াবলৈ গৈ আছে একেদৰে প্ৰদ্যুত বৰদলৈৰ বাবেও যদি প্ৰদ্যুত বৰদলৈ জ্যেষ্ঠ কংগ্ৰেছ নেতা সাংসদ প্ৰাক্তন মন্ত্ৰী প্ৰদ্যুত বৰদলৈ যদি কাজিৰঙা লোকসভা সমষ্টিৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰে তেনেহ'লে সেইটো প্ৰদ্যুত বৰদলৈৰ এটা নতুন সমষ্টি হ'ব আৰু তেওঁৰ বাবে এটা নতুন প্ৰত্যাহ্বান হ'ব কাৰণ তেওঁ নতুন প্ৰত্যাহ্বান লৈ নগাঁও লোকসভা সমষ্টিৰ পৰা নিৰ্বাচিত হৈছিল আৰু সেইবাৰ নিৰ্বাচিত হোৱা 2019 চনৰ নিৰ্বাচনত তেওঁ প্ৰতিদ্বন্দ্বিতা কৰি নগাঁও এটা নতুন সমষ্টিৰ পৰা তেওঁ সফল হোৱাৰ আঁৰত আছিল UIDFৰ লগত তেতিয়া কংগ্ৰেছৰ মিত্ৰতা হৈছিল UIDFএ সেই সমষ্টিটো প্ৰদ্যুত বৰদলৈক এৰি দিছিল বা কংগ্ৰেছক এৰি দিছিল গতিকে প্ৰদ্যুত বৰদলৈ অনায়াসে নগাঁও লোকসভা সমষ্টিৰ পৰা নিৰ্বাচিত হৈ আহিছিল কিন্তু এইবাৰ যিহেতু গোটেই পৰিৱেশটো নতুন হৈছে কাৰণ এইবাৰ নগাঁও লোকসভা সমষ্টিত যদি ৰকিবুল হুছেইনে প্ৰতিদ্বন্দ্বিতা কৰে তেনেহ'লে তাত UIDFএ কেনেকুৱা ধৰণৰ ভূমিকা পালন কৰে UIDFএ প্ৰাৰ্থিত্ব দিয়ে নে নিদিয়ে সেইটোৰ ওপৰত কিন্তু কংগ্ৰেছ আৰু বিজেপিৰ এটা নতুন অংকৰে যুঁজ দিব লাগিব কাৰণ যোৱাবাৰ UIDFৰ প্ৰাৰ্থী নথকাৰ বাবে তাত এটা নতুন পৰিৱেশ সৃষ্টি হৈছিল কংগ্ৰেছৰ ভোট বিভাজনটো ৰোধ হৈছিলে কিন্তু এইবাৰ যিহেতু মিত্ৰতাত নাই UIDFৰ লগত যদি গোপন মিত্ৰতা কৰে এইটো বেলেগ কথা কিন্তু এই মুহূৰ্তলৈকে যদি আনুষ্ঠানিকভাৱে কংগ্ৰেছৰ লগত UIDFৰ মিত্ৰতা হোৱা নাই গতিকে UIDFএ যদি তাত প্ৰাৰ্থিত্ব দিয়ে নগাঁও লোকসভা সমষ্টিত তেনেহ'লে হয়তো কংগ্ৰেছৰ প্ৰাৰ্থিত্ব নহয় এজন ৰকিবুল হুছেইনে হওক বা যোনেই নহওক কিছু প্ৰত্যাহ্বানৰ সন্মুখীন হ'ব লাগিব ভোট বিভাজন হ'ব সেই ভোট বিভাজনৰ সুবিধা লৈ হয়তো নগাঁও লোকসভা সমষ্টিটো পুনৰ বিজেপি বা মিত্ৰজোঁটলৈ গুচি যোৱাৰ সম্ভাৱনা নথকা নহয় একেদৰে আজি যোৰহাট লোকসভা সমষ্টিত যদিও তাত UIDFৰ কোনো ধৰণৰ গণভিত্তি নাই বা UIDFৰ তাত কোনো সাংগঠনিক ভিত্তি নাই গতিকে গৌৰৱ গগৈ যদি যোৰহাট সমষ্টিৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰে তেনেহ'লে তাত তেওঁ দুটা পক্ষৰ মাজত যুঁজ হ'ব গৌৰৱ গগৈ আৰু বিজেপি প্ৰাৰ্থীজনৰ পৰা গতিকে যাত যিহেতু এতিয়া তপন গগৈ যোৰহাট লোকসভা সমষ্টিৰ সাংসদ হৈ আছে তেওঁ বিজেপিৰ এজন কেণ্ডিডেট তেওঁ বিজেপিৰ পৰা প্ৰাৰ্থিত্ব লাভ কৰি যোৱাবাৰ নিৰ্বাচনত জয়ী হৈছিল যে এইবাৰ তপন গগৈ তাৰপৰা প্ৰাৰ্থিত্ব পায় নে নাপায় সেয়া পিছৰ কথা কিন্তু গৌৰৱ গগৈৰ বাবে এটা নতুন প্ৰত্যাহ্বান হ'ব যদিও যোৰহাটৰ লগত গৌৰৱ গগৈ এটা পুৰণা সম্পৰ্ক আছে তেওঁ দেউতাক প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈ যোৰহাটত এটা ভাল অৱস্থান আছিল ভাল তেওঁ জনপ্ৰিয়তা আছিল একেদৰে যোৰহাট লোকসভা সমষ্টিটো কলিয়াবৰৰ পূৰ্বৰ কলিয়াবৰ সমষ্টিৰ বহু এলেকা বা বহু সমষ্টি তাত অন্তৰ্ভুক্ত হৈছে গতিকে সেইফালৰ পৰা এটা এডভান্টেজ পজিশ্যনত হয়তো গৌৰৱ গগৈ থাকিব বুলি ভাবিয়ে যোৰহাট সমষ্টিটো গৌৰৱ গগৈ প্ৰতিদ্বন্দ্বিতা কৰাৰ বাবে মন মেলিছে বা সেই তেওঁৰ মনৰ প্ৰতি আশা কৰি বা তেওঁ যিটো অংক সেই অংকক ভৰসা কৰি হয়তো কংগ্ৰেছেও বা যিটো ইণ্ডিয়াৰ যিটো গোট আছে সেই গোটেও হয়তো গৌৰৱ গগৈক যোৰহাটৰ বাবে প্ৰাৰ্থিত্ব প্ৰদান কৰিব পাৰে একেদৰে কাজিৰঙা লোকসভা সমষ্টিলৈ যিটো কাজিৰঙা লোকসভা সমষ্টিক এবাৰ নতুনকৈ গঠন কৰা হৈছে নতুনকৈ ঘোষণা কৰা হৈছে সেই কাজিৰঙা সমষ্টিত যদি বৰ্তমানৰ নগাঁৱৰ সাংসদ প্ৰদ্যুত বৰদলৈ প্ৰতিদ্বন্দ্বিতা কৰে তেনেহ'লে তেওঁৰ বাবে এইটো এটা নতুন প্ৰত্যাহ্বান হ'ব কাৰণ তেওঁ সেই মানুহখিনিৰ লগত বা সেই এলেকাৰ মানুহখিনিৰ লগত তেওঁ পৰিস্থিতি ইমান নাই বা তেওঁ সেই সাংগঠনিক ভিত্তি হয়তো ব্যক্তিগতভাৱে সেই সাংগঠনিক যোগাযোগ বা ভেটি সেই এলেকাবিলাকত নাই তথাপিও ভোটৰ অংকত হয়তো জিকাৰ সম্ভাৱনা দেখাৰ বাবে হয়তো প্ৰদ্যুত বৰদলৈয়ে সেই কাজিৰঙা লোকসভা সমষ্টিত প্ৰতিদ্বন্দ্বিতা কৰাৰ বাবে আগবাঢ়িছে গতিকে স্বাভাৱিকতেই বিজেপিয়ে যিকেইটা সমষ্টিত আটাইতকৈ জোৰ দিব এইবাৰ যিকেইটা সমষ্টিত তেওঁলোকৰ হাতত ৰাখিবলৈ চেষ্টা কৰিব কাজিৰঙা যোৰহাট আৰু নগাঁও লোকসভা সমষ্টিত আৰু সমষ্টিকেইটাৰ ওপৰতে এতিয়া কংগ্ৰেছৰ তিনিজন প্ৰাৰ্থীয়ে গুৰুত্ব আৰোপ কৰিছে আৰু এই তিনিজন শক্তিশালী প্ৰাৰ্থীয়ে কংগ্ৰেছৰ সেই তিনিজন শক্তিশালী নেতাই এই তিনিটা সমষ্টিতেই প্ৰতিদ্বন্দ্বিতা কৰাৰ বাবে আগবাঢ়িছে স্বাভাৱিকতেই এতিয়া এই গোটেই বিষয়টোক লৈ এতিয়া কংগ্ৰেছত ব্যাপক চৰ্চা চলিছে কংগ্ৰেছৰ যিটো বিৰোধী মিত্ৰজোঁট তেওঁলোকৰ মাজত চৰ্চা চলিছে এই তিনিটা সমষ্টিত তেওঁলোকে প্ৰতিদ্বন্দ্বিতা কৰিলে আন আন সমষ্টিত কাক প্ৰাৰ্থিত্ব দিয়া হ'ব কোনকেইটা সমষ্টি AJP বা CPI-CPM বা NCPক এৰি দিয়া হ'ব সেই লৈ চৰ্চা চলিছে যদিও প্ৰত্যেকটো দলেই মিত্ৰজোঁটত থকা বা বিৰোধী মিত্ৰগোটত থকা প্ৰত্যেকটো দলেই আপেই হওক বা CPI-CPMএ হওক বা AJPএ হওক ৰাইজৰ দলে অৱশ্যে তেওঁলোকে প্ৰাৰ্থিত্ব নিবিচাৰে বুলি ঘোষণা কৰিছে গতিকে এই বিৰোধী গোটসমূহক কেইখন আসন এৰি দিয়ে সেয়া এতিয়াও স্পষ্ট হোৱা নাই কিন্তু একে সময়তে ক'ব লাগিব যে তেওঁলোকে কিন্তু 3-4খনকৈ আসন বিচাৰিছে আৰু সেই আসনৰ ভিত্তিতে হয়তো পৰৱৰ্তী পৰ্যায়ত সেই দাবীৰ ভিত্তিতে হয়তো পৰৱৰ্তী পৰ্যায়ৰ বৈঠকত সিদ্ধান্ত হ'ব আন আন কোনকেইটা সমষ্টি কাক কাক এৰি দিয়া হয় এই মুহূৰ্তলৈকে যদিও চৰ্চাত আহিছে যে AJPৰ সভাপতি
লুইন যদি গগৈ ডিব্ৰুগড় সমষ্টিটো হয়তো দি দিব পাৰে ডিব্ৰুগড় সমষ্টিত তেওঁ প্ৰাৰ্থিত্ব দিব পাৰে গতিকে যদি লুইন যদি গগৈ ডিব্ৰুগড় সমষ্টিত প্ৰাৰ্থিত্ব দিয়ে তেনেহলে তাতো এটা নতুন পৰিৱেশ সৃষ্টি হ'ব নতুন ৰাজনৈতিক পৰিৱেশৰ সৃষ্টি হ'ব লুইন যদি গগৈ যদিও বিগত বিধানসভা নিৰ্বাচনত দুটাকৈ সমষ্টিত প্ৰতিদ্বন্দ্বিতা কৰি পৰাজয় হৈছিল কিন্তু তেওঁ ভাৱমূৰ্তি বা তেওঁ যিটো সাংগঠনিক তৎপৰতা সেই তৎপৰতাৰ প্ৰতি লক্ষ্য ৰাখি উজনি অসমৰ এজন শক্তিশালী নেতা বুলি বিবেচনা কৰি সেইটো ডিব্ৰুগড় সমষ্টিটো বিৰোধী মিত্ৰজোঁটে লুইন যদি গগৈক দিব পাৰে এনেকুৱা ধৰণৰ চৰ্চা চলিছে গতিকে চাৰিটা সমষ্টিক লৈ বিজেপি মিত্ৰজোঁটে বা কংগ্ৰেছ বিৰোধী গোটটোৱে এটা সিদ্ধান্তত উপনীত হ'বলৈ হয়তো কিছুদিন লাগিব কিন্তু এটা কথা ঠিক যে এই তিনিটা সমষ্টি নগাঁও কাজিৰঙা আৰু যোৰহাটত কংগ্ৰেছৰ তিনিজন কেণ্ডিডেট প্ৰায় নিশ্চিত হৈছে তাৰ উপৰিও ডিব্ৰুগড় সমষ্টিত যদি লুইন যদি গগৈ আহে তেনেহ'লে আৰু দহটা সমষ্টিত কাক প্ৰাৰ্থিত্ব প্ৰদান কৰে সেয়া পৰৱৰ্তী পৰ্যায়ত চৰ্চা হ'ব পৰৱৰ্তী পৰ্যায়ত সিদ্ধান্ত গ্ৰহণ কৰা হ'ব যদিও আব্দুল খালেক এজন সাংসদ হিচাপে আছে গতিকে তেওঁ সেই ছিটটো হয়তো তেওঁ নিজৰ হাতত ৰাখিবই গতিকে স্বাভাৱিকতে এই মুহূৰ্তলৈকে কিন্তু দুই তিনিখন আসনক বাদ দি বিৰোধী মিত্ৰজোঁটৰ প্ৰায় সমষ্টিত প্ৰাৰ্থিত্ব কাক দিব কোনে লাভ কৰিব সেয়া নিশ্চিত হৈছে কিন্তু এটা কথা ঠিক আমাৰ যিটো আমি যিটো তথ্য লাভ কৰিছোঁ কংগ্ৰেছৰ ভিতৰৰ পৰা বিৰোধী মিত্ৰজোঁটৰ ভিতৰৰ পৰা যে অহা পোন্ধৰ দিনৰ ভিতৰত কোনটো সমষ্টিত কোনে প্ৰাৰ্থিত্ব লাভ কৰিব কেইটা সমষ্টিক কেইটা দলৰ হাতত এৰি দিয়া হ'ব সেই ধৰণৰ সিদ্ধান্ত ল'বলৈ হয়তো আৰু পোন্ধৰ দিনমান লাগিব তাৰপিছতেই গোটেই নিৰ্বাচনী বা যিটো প্ৰাৰ্থিত্বকেন্দ্ৰিক নিৰ্বাচনী প্ৰেক্ষাপট সেয়া স্পষ্ট হৈ পৰিব।